ভাৰতীয় জনতা পাৰ্টি এজিপি ইউপিপিএল মিত্ৰজোঁটে অসমৰ যে বাই ইলেকশ্যন উপনিৰ্বাচন হৈ আছে আমাৰ পাঁচটা সমষ্টিতে ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটে নিশ্চিতভাৱে পূৰ্বৰ ৰেকৰ্ড ভংগ কৰি ভোটৰ ৰেকৰ্ড ভংগ কৰি জয়যুক্ত হ'ব তাত কোনো সন্দেহ নাই। আমাৰ চামগুৰি সমষ্টি যিটো নেকি আগতে আমাৰ কোনো কল্পনা কৰিব পৰা নাছিল যে ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ পক্ষত যাব, কিন্তু ৰাইজৰ যিটো সঁহাৰি আমাৰ এজন শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰা গৈছে আপোনালোকে সকলে জ্ঞাত, ভাৰতীয় জনতা পাৰ্টি এজন জ্যেষ্ঠ কাৰ্যকৰ্তা, বহু বছৰৰ পৰা ৰাজনীতিত আছে, বহুত বছৰৰ পৰা তেওঁ সামাজিক কামৰ লগত জড়িত হৈ আছে, এজন ভাৰতীয় জনতা পাৰ্টিৰ সাধাৰণ সম্পাদক, তেওঁ যে শক্তিশালী প্ৰাৰ্থী ইয়াত প্ৰক্ষেপ কৰা হৈছিল আৰু সেইকাৰণে সেই সামগ্ৰী সমষ্টিটো এইবাৰ আমি জয়যুক্ত হ'ম, তাত নিশ্চিতভাৱে জয়যুক্ত হ'ম। আৰু কিয়নো সামগ্ৰী সমষ্টিত বিগত সময়ছোৱাত পাঁচ বছৰ ৰকিবুল হোছল ডাঙৰীয়া আছিলে আৰু ৰকিবুল হোছল ডাঙৰীয়াৰ পিছত যিজন ল'ৰা নেকি এটা খেলাৰ সময় এই খেল খেলাৰ সময়ত তেওঁৰ নিজৰ ল'ৰা হিচাপে ল'ৰা হোৱাৰ কাৰণে তেওঁক প্ৰাৰ্থী হিচাপে ইয়াতে দিছে কংগ্ৰেছৰ ফালৰ পৰা, যিজন ব্যক্তি নেকি আমাৰ দিল্লু ৰঞ্জন শৰ্মা ডাঙৰীয়াৰ লগত কোনো ধৰণে কম্পেয়াৰ কৰিব নোৱাৰি। চামগুৰি সমষ্টিৰ ৰাইজে ইয়াতে সচেতন ৰাইজ, এতিয়া চামগুৰি সমষ্টিৰ ৰাইজে আমাৰ এইবাৰ দলো চাব আৰু প্ৰাৰ্থীও চাব আৰু প্ৰাৰ্থী হিচাপে নিশ্চয়কৈ দিল্লু ৰঞ্জন শৰ্মা ডাঙৰীয়াৰ লগত প্ৰাঞ্জিল হোছল ডাঙৰীয়াৰ কোনো কম্পেয়াৰ নহয়। আৰু সেইকাৰণে সামগুৰী সমষ্টিত ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ প্ৰাৰ্থী দিপ্লু ৰঞ্জন শৰ্মা ডাঙৰীয়াৰ বিপুল ভোটত জয়যুক্ত হ'ব তাত কোনো সন্দেহ। এবাৰ দেখিবলৈ পোৱা গৈছে যে প্ৰতিষ্ঠান বিৰোধী, একচুৱেলি কি হ'ল আপোনাৰ এনেকুৱা কথা যে এজন ব্যক্তি, যিজন ব্যক্তি নেকি চামগুৰি সমষ্টিৰ পৰা ইতিমধ্যে জনবিচ্ছিন্ন হৈছিলে আৰু জনবিচ্ছিন্ন হৈ পেলাই তেওঁ নিজে গম পাই পেলাই যে চামগুৰি সমষ্টিত তেওঁ আৰু বেছিদিন নাথাকিব, তেওঁ জনবিচ্ছিন্ন হৈছিল আৰু সেইকাৰণে তেওঁ ধুবুৰী সমষ্টি, এটা সহজ সমষ্টি, এই ধুবুৰী সমষ্টি যি বদৰুদ্দিন আজমলৰ বিপক্ষে ঢৌ বৈ আছিলে তাত গৈ পেলাই তেওঁ এম পি হৈ গৈছে আৰু চামগুৰি সমষ্টিৰ বাসীক তেওঁ এৰি থৈ গৈছে। আৰু তেওঁ এইবাৰ বাই ইলেকশ্যন অহাত হঠাৎ তেওঁৰ নিজৰ পুত্ৰ প্ৰাঞ্জিল হুছেইন ডাঙৰীয়াক তেওঁ প্ৰক্ষেপ কৰিছে আৰু সেইকাৰণে চামগুৰি সমষ্টিৰ বাসী ৰাইজে, ভোটাৰ ৰাইজ, আমাৰ মাইনৰিটি ভাইসকলক ভালদৰে বুজি পাইছে যে ৰকিবুল হুছেইন ডাঙৰীয়াই সঁচাকৈ সমষ্টিবাসী ৰাইজক ভাল নাপায়, তেওঁৰ নিজৰ স্বাৰ্থ যে ক্ষমতাৰ স্বাৰ্থত তেওঁ নিজে এম পি হ'বলৈ গৈছে ধুবুৰীত আৰু তেওঁৰ ল'ৰা ক্ষমতাৰ স্বাৰ্থত তেওঁৰ ল'ৰা ইমান যোগ্য কংগ্ৰেছৰ প্ৰাৰ্থী থকা স্বত্বেও তেওঁৰ ল'ৰাক প্ৰক্ষেপ কৰিছে, এইটোৱে কয় যে পৰিয়ালভেদৰ ৰাজনীতি আৰু তেওঁ ক্ষমতাৰ স্বাৰ্থীত কাম কৰি আছে। আৰু সেইকাৰণে আমাৰ মাইনৰিটি ভোটাৰসকলে এইবাৰ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী দিল্লু ৰঞ্জন শৰ্মা ডাঙৰীৰ লগত আছে আৰু আপোনালোকে যি 23 তাৰিখৰ যি ভোটৰ ৰিজাল্ট ওলাব সেইদিনাখন আপোনালোকে গম পাব যে প্ৰায় আমি এইবাৰ বহু সংখ্যক মাইনৰিটি ভোট এইবাৰ চামগুৰি সমষ্টিত পাবলৈ সক্ষম হ'ম আৰু আমাৰ প্ৰাৰ্থী দিল্লু ৰঞ্জন শৰ্মা ডাঙৰীয়া বিপুল ভোটত জয়যুক্ত। বিহালীত কেনেধৰণৰ আমাৰ নিশ্চিতভাৱে বিহালীত আমাৰ এজন জ্যেষ্ঠ কাৰ্যকৰ্তা, ভাৰতীয় জনতা পাৰ্টিৰ জ্যেষ্ঠ কাৰ্যকৰ্তা আৰু লোকেল তাৰে এজন বাসিন্দা দিগন্ত ঘাটোৱাৰ ডাঙৰীয়া, তেখেতক আমাৰ প্ৰাৰ্থীত্ব প্ৰক্ষেপ কৰা হৈছে আৰু তেওঁ যিটো দেখিছোঁ যে যিটো এটা তাত এটা প্ৰথমতে যিটো কংগ্ৰেছে প্ৰাৰ্থী দিব পৰা নাছিলে প্ৰথমত মিত্ৰজোঁট তেওঁলোকে বনালে, মিত্ৰজোঁটে প্ৰাৰ্থী প্ৰথমতে দেখিছিলোঁ যে তেওঁলোকে একচুৱেলি ৱাক অভাৰ দিছিলে আৰু ৱাক অভাৰ দিছিলে লাষ্টত তেওঁলোকে শেষ এটা মানে সন্মানৰ খাতিৰত তেওঁলোকে প্ৰাৰ্থীত্ব প্ৰক্ষেপ কৰিছে জয়ন্ত বৰা ডাঙৰীয়াক আৰু লগতে মিত্ৰজোঁট তেওঁলোকৰ যি এটা মঞ্চ আছিলে সেই মঞ্চ এটা এজনক প্ৰাৰ্থীত্ব প্ৰদান কৰিছে। নিশ্চিতভাৱে বিহালী সমষ্টি যিটো নেকি ভাৰতীয় জনতা পাৰ্টিৰ ইমান বছৰ এটা ভাৰতীয় জনতা পাৰ্টিৰ MLA আছিলে, নিশ্চিতভাৱে এইবাৰ বিপুল ভোটত এম পিত যিমান ভোট পাইছোঁ তাতকৈ, কিয়নো আমাৰ শক্তিশালীভাৱে এম পি আমাৰ ৰঞ্জিত দত্ত ডাঙৰীয়া তাত লাগি আছে, তেওঁতকৈও এম পিত তেওঁ যিমান ভোট পাইছিল তাতকৈ এইবাৰ ভোটিব দিগন্ত ঘাটোৱাৰ ডাঙৰীয়াই তাত পাবলৈ সফল হ'ব। আমাৰ কথাটো এনেকুৱা ধৰণৰ যে এইবাৰ আমাৰ পৰিয়াল কেন্দ্ৰিক ৰাজনীতি খতম কৰিব লাগে, এইটো চামগুৰি সমষ্টিবাসী, এইবাৰ একচুৱেলি চামগুৰি সমষ্টিবাসী ৰাইজ ভাৰ্চে জকি বুলি হুছেইন হৈছে, চামগুৰি সমষ্টিবাসী ৰাইজ আমাৰ মাননীয় আমাৰ কেণ্ডিডেট আমাৰ দিল্লু ৰঞ্জন শৰ্মা ডাঙৰীৰ লগত আছে। সেইকাৰণে ক'ব পাৰি যে চামগুৰি সমষ্টি ৰাইজ ভাৰ্চেছ ৰকিবুল হুছেইন ডাঙৰীয়াৰ ইয়াতে এইবাৰ নিৰ্বাচন হৈছে।